নাজিৰা শিমলুগুৰিত এটি শিশুৰ এক বিশেষ প্ৰতিভাই দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। শিশুটিয়ে চকু বান্ধি লৈ পঢ়িব পাৰে কিতাপ, ক'ব পাৰে কিতাপৰ পৃষ্ঠাৰ নম্বৰ। চকু বান্ধিয়ে চিনাক্তকৰণ কৰিব পাৰে বিভিন্ন ৰং। আনহাতে চকু বান্ধি সমাধান কৰিবলৈ সক্ষম ৰুবিক্স কিউব। এই বিশেষ প্ৰতিভাৰ দ্বাৰা চকু বান্ধিবলৈ কোনো এটা বস্তু স্পৰ্শ কৰি অথবা গোন্ধলৈ বস্তুবিধৰ ৰং চিনাক্তকৰণ কৰাৰ লগতে পঢ়িব পাৰে কোনো কিতাপৰ পৃষ্ঠা আৰু ক'ব পাৰে কোনো পাঠৰ পৃষ্ঠা নম্বৰ। এই সকলোবোৰ বিশেষ কলাৰ প্ৰশিক্ষণ গ্ৰহণ কৰিছে তেওঁ পিতৃৰ ব্ৰেইন এক্সিলেঞ্চ লেব নামৰ প্ৰতিষ্ঠানটোৰ দ্বাৰা। নাজিৰাৰ জুভিয়াল ভেলী বিদ্যালয়ৰ প্ৰথম শ্ৰেণীৰ ছাত্ৰ 8 বছৰীয়া আদিত্য বিজয় গগৈ পিতৃৰ পৰা মাত্ৰ 2 মাহ প্ৰশিক্ষণ লৈয়ে এই বিশেষ প্ৰতিভা দেখুৱাবলৈ সক্ষম হৈছে শিশুগৰাকীয়ে। নাজিৰাৰ শিমলুগুৰি 2 নং ৱাৰ্ডৰ নিবাসী শিলাদিত্য গগৈ আৰু জুন্তি শইকীয়া গগৈ পুত্ৰ এই বিশেষ প্ৰতিভা সম্পন্ন শিশু আদিত্য বিজয় গগৈ। তোমাৰ নামটো কি? মাই নেম ইজ আদিত্য বিজয় গগৈ। তুমি কোন ক্লাছত পঢ়ি আছা? ক্লাছ 1। তুমি তোমাৰ কিমান দিন হ'ল এই গুণখিনি আয়ত্ত কৰা? তোমাৰ কিমান দিন হ'ল? 2 মাহ। তুমি কাৰ পৰা শিকিছা? আমাৰ দেউতাৰ ক্লাছৰ পৰা। দেউতাৰ ক্লাছৰ পৰা? আচ্ছা, তুমি কি কি কৰিব পাৰা চকু বান্ধি লৈ? চকু বান্ধি কিউব লাগিব পাওঁ, স্কেম কৰি কালাৰ কৰিব পাওঁ, স্মেল কৰি কালাৰ কৰিব পাওঁ। মানে তুমি সব, তুমি সকলো বস্তু মানে স্মেল কৰি কৰি দিব পাৰা, কালাৰ কৰিব পাৰা আৰু পঢ়িব পাৰা, ৰিডিং কৰিব পাৰা? এটা তুমি স্মেল কৰি কৰা। আচ্ছা, ঠিক আছে, ধন্যবাদ। নমস্কাৰ, মই শিলাদিত্য গগৈ, ডিষ্ট্ৰিক্ট ফ্ৰেঞ্চাইজি ব্ৰেইন এক্সিলেঞ্চ লেব। মই বৰ্তমান শিমলুগুৰি নগৰ, নাজিৰা নগৰ, চন্তক আৰু মথুৰাপুৰত 4টা ক্লাছ কৰি আছোঁ আমাৰ কোম্পানীৰ আণ্ডাৰত। বৰ্তমান আমি যিটো ক্লাছ কৰি আছোঁ এইটো মিড ব্ৰেইন এক্টিভেশ্যন বা থাৰ্ড আই এক্টিভেশ্যন কোৰ্চটো ইয়াৰ এটা পাৰ্ট। তো ইয়াৰ যোগেদি বৰ্তমান মোৰ সন্তানে, অলপ আগত আপোনালোকে দেখা পালে, মোৰ সন্তানে স্মেল কৰি আৰু টাচ চেন্সৰ যোগেদি কিউব মিলাব পাৰে, কালাৰ আইডেণ্টিফাই কৰিব পাৰে, কিতাপ পঢ়িব পাৰে, হাতেৰে স্কেন কৰি কালাৰ ক'ব পাৰে। গতিকে আমাৰ এই মিড ব্ৰেইন এক্টিভেশ্যন ক্লাছটোত আমি কিছুমান ডান্স, হাতৰ এক্সাৰচাইজ, আঙুলিৰ এক্সাৰচাইজ, কিছুমান ভিজুৱেলৰ যোগেদি এই ট্ৰেইনিংখিনি দিওঁ। ইয়াত একচুৱেলি আমাৰ 5টা চেন্সক সমানে এক্টিভেট কৰিবলৈ ট্ৰেইন আপ কৰা যায়। আমি সাধাৰণতে আমাৰ চকুটোৰ ওপৰতে বেছিকৈ ডিপেণ্ডেবল, চকুটোৰ ওপৰত ভৰসা কৰি আমি গোটেই কামখিনি কৰোঁ, পঢ়া শুনাৰ পৰা আদি কৰি গোটেই বাকী ব্যৱহাৰিক দিশত যিখিনি কাম কৰোঁ। কিন্তু ইয়াত আমাৰ 5টা চেন্সক এক্টিভেট কৰিবলৈ যিটো ট্ৰেইনিং দিয়া যায় সেইটোৰ যোগেদিয়েই, এতিয়া আপোনালোকে দেখা পালে মোৰ ল'ৰাটোৱে, যাৰ বয়স মাত্ৰ 8 বছৰ আৰু ট্ৰেইনিং মাত্ৰ 2 মাহে হৈছে, 2 মাহ মানে, অৰ্থাৎ আমি প্ৰায় 7টা ক্লাছৰ পাছত মোৰ ল'ৰাটোৰ এই ৰিজাল্টটো। বাকী আমাৰ আৰু কেইবাজনো ষ্টুডেণ্ট আছে, তেওঁলোকে কম বেছি পৰিমাণে কালাৰ আইডেণ্টিফাই কৰিব পাৰে। গতিকে ইয়াৰ যোগেদি আমি ধৰক চকু বান্ধি কিতাপ পঢ়া বা কালাৰ আইডেণ্টিফাই কৰাটো আমাৰ মেইন টাৰ্গেট নহয়। ইয়াৰ যোগেদি আমাৰ 5টা চেন্সক যেতিয়া এক্টিভেট কৰিবলৈ আমি ট্ৰেইনিং দিছোঁ বা এক্টিভেট হ'বলৈ আৰম্ভ কৰিছে, যেতিয়া যিকোনো ইনফৰ্মেশ্যন আমি আমাৰ যিকোনো চেন্সৰ যোগেদি এক্সপিৰিয়েঞ্চ কৰোঁ, যেতিয়া আমি পঢ়া শুনা বা যিকোনো ক্ষেত্ৰত ল'ব লগা এক্সপিৰিয়েঞ্চখিনি আমাৰ ব্ৰেইন হ'লে সঠিকভাৱে পাইগৈ বা সঠিকভাৱে আমি জানিব পাৰোঁ বা দেখিব বা শিকিব পাৰোঁ, তেতিয়া সেই বস্তুখিনি আমাৰ বা বিষয়খিনি পাহৰি নোযোৱাৰ চান্সটো বহুত বেছি বাঢ়ি যায়। অৰ্থাৎ এই ক্লাছটোৰ পৰা আমাৰ ল'ৰা ছোৱালী শিশুসকলৰ একাডেমিক কেৰিয়াৰত বহুত বেছি প্ৰফিট হ'ব। আৰু এতিয়ালৈকে আমাৰ প্ৰায় 2 মাহৰ ক্লাছেই হৈছে, আমি এই কোৰ্চটো প্ৰায় 5 মাহৰ কৰিম, অৰ্থাৎ 20টাৰ পৰা 22টা ক্লাছ কৰিম। সেই 22টা ক্লাছ কৰাৰ পাছত আমাৰ যিসকল শিক্ষাৰ্থী বা ষ্টুডেণ্ট, তেওঁলোকৰ যিটো কনচেনট্ৰেশ্যন লেভেল একেবাৰে টপ পজিশ্যন পাই যাব। তেওঁলোকে যদি ইচ্ছা কৰে বোলে মই অকল কিতাপতেই মনোযোগ দিওঁ, বেলেগ একোতে মনোযোগ নিদিওঁ, সেইটো সম্পূৰ্ণৰূপে তেওঁলোকে কৰিব পাৰিব। 100% নিজৰ মনটোৰ ওপৰত, নিজৰ বডিটোৰ ওপৰত তেওঁলোকৰ কণ্ট্ৰল আহি যাব, বা যিটো মানুহৰ জন্মগত মনটোৰ ওপৰত, নিজৰ বডিটোৰ ওপৰত তেওঁলোকৰ কণ্ট্ৰল আহি যাব, বা যিটো মানুহৰ জন্মগত যিটো লাৰ্ণিং স্পীড সেইটো খুবেই ফাষ্ট হ'ব, খুবেই প্ৰখৰ হ'ব, আৰু মেমৰি লংজিভিটিটোও বাঢ়ি যাব।
আনকি আমাৰ কোর্সত পাছৰ পৰ্যায়ত ফটোগ্ৰাফিক মেমৰিৰ ওপৰতো ট্ৰেনিং আছে যিটো য'ত আমি ধৰক এবাৰ দেখা বস্তুটো জীৱনত কেতিয়াও নাপাহৰোঁ তাৰপাছত আমাৰ হেণ্ডৰাইটিঙৰ ওপৰতো কোর্স আছে পাৰ্চনেলিটি লিডাৰশ্বিপ কোৱালিটি ডেভেলপমেণ্টৰ ওপৰতো কোর্স আছে এবেকাছ মেথমেটিক্সৰ বহুত ডাঙৰ অংকও যে আমি মুখতে কৈ দিব পাৰোঁ তাৰ ওপৰতো আমাৰ এবেকাছ প্লাছ বেডিক মেথ তাৰ ওপৰতো আমাৰ কোর্স আছে গতিকে পৰ্যায়ক্ৰমে আমি এই কোর্সবিলাক আগবঢ়াই লৈ গৈ আছোঁ বা গৈ থাকিম আৰু আশা কৰিছোঁ যাতে আমি মানে আমাৰ কোর্সটোক আপুনি এটা মানৱ সম্পদ গঢ়াৰ দিশত এটা প্ৰয়াস বুলিও ক'ব পাৰে আপোনাৰ ষ্টুডেণ্ট কিমান আছে ষ্টুডেণ্ট মোৰ নাজিৰাত প্ৰায় 20+ শিমলুগুৰি টাউনতো 20 ওচৰ পাজৰ চন্তকত মোৰ 11 ষ্টুডেণ্ট আৰু মথুৰাপুৰত 13 ষ্টুডেণ্ট মানে আপুনি ধৰক 55+ বৰ্তমান আমি 4টা ক্লাছে ষ্টাৰ্ট কৰিব পাৰিছোঁ আৰু মই আশা কৰিছোঁ নতুন নতুন জেগাত মই শিৱসাগৰ টাউন গেলেকী লাকুৱা এনেকুৱা জেগাত অকণমান চেষ্টা কৰি আছোঁ তো তাতো যাতে আমি ক্লাছখিনি কৰিব পাৰোঁ যিহেতু আমাৰ ক্লাছটো সপ্তাহত এদিনকৈ হয় গতিকে আমি সপ্তাহত মোৰ টাৰ্গেট আছে মই দেওবাৰে 2টা বাকী ছদিনত 6টা ক্লাছ টোটেল 8টা ক্লাছ কৰাৰ মোৰ প্লেনিংটো আছে ইতিমধ্যে আমি 4টা ষ্টাৰ্ট কৰিলোঁ যাতে আমাৰ সকলো দিশৰে আমি ছাত্ৰ ছাত্ৰীসকলক এই বিষয়বিলাকৰ যোগেদি উপকৃত কৰিব পাৰোঁ এই বিষয়টো আপুনি ক'ত অধ্যয়ন কৰিছিল মই দিল্লীত ট্ৰেইনিং ললোঁ আমাৰ হেড অফিচ আছে হাৰিয়ানাৰ ৰোহটক চিটিত মই ৰোহটক আৰু গ্ৰেটাৰ নয়দাত ট্ৰেইনিং লৈছিলোঁ আমাৰ কোম্পানীটোৰ নাম হ'ল ব্ৰেইন এক্সিলেঞ্চ লেব আমাৰ যিজন মাষ্টাৰ কোচ বা কোম্পানীৰ CEO তেখেতৰ নাম হৈছে দীপক ঠোকৰেলা তেখেত হাৰিয়ানাৰ বাসিন্দা আপোনালোকে ইউটিউব বা গুগলত চাৰ্চ কৰিলে তেখেতৰ বিষয়ে DEEPAK TSUKREALA বা ব্ৰেইন এক্সিলেঞ্চ লেব বুলি মাৰিলেও হ'ব মানে চাৰ্চ কৰিলে আপোনালোকে আমাৰ কোম্পানীৰ বিশেষ মানে বিষয়ে ডিটেইলছটো জানিব পাৰিব গতিকে আমি চেষ্টা কৰিছোঁ আপুনি মই যিখিনি সা সুবিধাৰ পৰা বঞ্চিত হ'লোঁ বা বঞ্চিত হোৱাৰ বাবে পঢ়া শুনা একাডেমিক কেৰিয়াৰ প্লাছ প্ৰফেচনেল কেৰিয়াৰত আমি প্ৰায়বিলাক মানুহেই ধৰক ফেলাৰ প্ৰায়বিলাকেই বুলি ক'লোঁ কিন্তু আজি ধৰক টেকন'লজিৰ যোগেদি এই সুবিধাখিনি আহিছে গতিকে মোৰ এটা চেলেঞ্জ আছে মোৰ নিজৰ বা আমাৰ নিজৰ যিসকল হ'ল মোৰ ল'ৰা ছোৱালীকেইটা বা মোৰ ষ্টুডেণ্টসকল মোৰ দাঁতিকাষৰীয়া ল'ৰা ছোৱালীখিনিয়ে যাতে আমাৰ নিচিনা সেই অসুবিধাটোত নপৰে গতিকে সিহঁতক সকলো দিশৰ পৰা আমি যদি এনেকৈ ধৰণে ট্ৰেইনিং দি আগবঢ়াই লৈ যাব পাৰোঁ বা এতিয়া ধৰক আপুনি যিটো ফটোগ্ৰাফিক মেমৰিৰ কথা ক'লোঁ